সকলোকে স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল হেল্লো নমস্তে ইণ্ডিয়ালে। মোলৈ এইকেইদিন আহি থকা ফোনটো হৈছে প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনাৰ PMY 2ৰ ইনষ্টলেশ্যনটো কেনেকৈ কৰা যায়, কাৰণ ইনষ্টলেশ্যনটো ছিষ্টেমেদি হোৱা নাই, মানে কম্পিউটাৰত হোৱা নাই SDMSত। তেতিয়াহ'লেনো কেনেকৈ কৰা যায়, এই গোটেই কথাখিনি এটা ভিডিঅ' বনাই আপোনালোকৰ ওচৰত উপস্থাপন কৰিছোঁ। আশা কৰোঁ মই বনোৱা ভিডিঅ'টোৰে আপোনালোক লাভান্বিত হ'ব আৰু আপোনালোকৰ কামটো সহজ হ'ব। এক নম্বৰ কামটো হৈছে আপুনি ডেলিভাৰী মেনক আপোনাৰ কাষত বহুৱাই, মই মেনেজাৰসকলক কৈছোঁ আপোনাৰ কাষত বহুৱাই ডেলিভাৰী মেনজনৰ এপটো তেখেতৰ মোবাইলত খুলিব দিয়ক। খুলি তেখেতক কওক কি কি কৰিব লাগে। প্ৰথমতে ডেলিভাৰী মেনৰ ID পাছৱৰ্ড এইখিনিটো থাকেই তাত অলৰেডি। ইয়োৰ টাস্ক যিটো অপশ্যন আছে তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ গোটেইখিনি আহিব, নাম গোটেইখিনি আহিব, যিমানখিনি আপোনাৰ ইনষ্টলেশ্যন বাকী আছে ইত্যাদি ইত্যাদি। ইয়াৰ পিছত দেখিব যে নিউ কানেকশ্যন আছে, প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা লিখা আছে, কাষ্টমাৰ নাম লিখা আছে জোনমণি বৰুৱা, ভিলেজ এড্ৰেছ এইবোৰ লিখা আছে, পানীগাঁও লখিমপুৰ, এই যিটো নাম আছে জোনমণি বৰুৱা তাত ক্লিক এটা কৰক। ক্লিক কৰিলে ক্লিক কৰাৰ লগে লগে তেখেতৰ প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা বেকেটত PMY PMUY আছে, জোনমণি বৰুৱা মোবাইল নাম্বাৰ ইত্যাদি ইত্যাদি গোটেইখিনি আছে, কিমান টকাৰ কালেক্ট হ'ব, কি হ'ব, পে'মেণ্ট চিলিণ্ডাৰৰ পে'মেণ্ট ইত্যাদি থাকিব। তাৰপিছত আপুনি কি কৰিব, ইনষ্টলেশ্যন নাওত ক্লিক কৰিব। ইনষ্টলেশ্যন নাওত ক্লিক কৰাৰ পাছত আপোনাক কেইটামান প্ৰশ্নৰ মুখামুখি হ'ব। প্ৰথম কথা, এপ্লিকেণ্টগৰাকী যিটো ডিক্লেৰেশ্যনত লিখিছে যে তেওঁ এই বাসগৃহত থাকে সেইটো হয় নে নহয় আপোনাক সুধিব। আপুনি য়েছ কৰিব, হয় তেওঁ এই বাসগৃহত থাকে। দ্বিতীয়তে তেখেতৰ অন্য কোনো OMC মানে আদাৰ মাৰ্কেটিং কোম্পানী যিবোৰ আছে, আদাৰ OMC HP BPC ইত্যাদি ক'ৰবাত LPG কানেকশ্যন আছে নেকি, সেইগৰাকী মহিলাইহে আচলতে উজ্জ্বলাৰ কাৰণে এপ্লিকেবল হয় যিগৰাকীৰ বেলেগ কোনো OMCৰ লগত কানেকশ্যন নাথাকে বা তেওঁৰ নামত কানেকশ্যন নাথাকে, তেতিয়াহে তেওঁ উজ্জ্বলাৰ কাৰণে এলিজিবল হয়। তেতিয়া আপুনি দুই নম্বৰ অপশ্যনটো হ'ব নো, তেওঁৰ তাত কোনো বেলেগ OMCৰ কানেকশ্যন নাই। তৃতীয়তে হৈ গ'ল তেখেতৰ ছেপাৰেট কিটচেন আছেনে নাই। আমাৰ অসমীয়া মানুহৰ সাধাৰণতে সকলোৰে এটা বেলেগকৈ পাকঘৰ থাকে, হয়নে, বেলেগকৈ পাকঘৰ থাকে, গতিকে হয় তেখেতৰ বেলেগকৈ ছেপাৰেট কিটচেন আছে, য়েছ। তিন নম্বৰটো আপুনি কি কৰিব, য়েছ কৰিব। য়েছ কৰাৰ পাছত চাৰি নম্বৰটো চাব, এই যিটো পাকঘৰ, এই পাকঘৰটো কিবা জ্বলনহীন সামগ্ৰী আছে নাই, আমাৰ PMY ইনষ্টলেশ্যন কৰিব পৰাৰ কাৰণে ছেফ হয় নহয়, হয় ছেফ হয়। তাৰপিছত আপোনাক এটা প্ৰশ্ন সুধিব যে এই যে ষ্ট'ভটো থাকিব, ষ্ট'ভটোৰ তলতেতো চিলিণ্ডাৰটো থাকিব 14.2 kg, গতিকে ষ্ট'ভটো সদায় ওপৰত থাকিব, ক'ত থাকিব, চিলিণ্ডাৰটো তলত থাকিব, গতিকে আপুনি এটা বস্তু চাব, এই যিটো প্লেটফৰ্ম আপোনাৰ LPG ষ্ট'ভ থোৱা, সেইটো থ'ব পৰা ডেস্কেই হওক টেবুলেই হওক আছে বা নাথাকিলেও ডেলিভাৰী মেনে সেইটো যেতিয়া ইনষ্টলেশ্যন কৰিবলৈ যাব PMY কানেকশ্যনটো, তেতিয়া তেওঁক ক'ব যে আপোনাৰ টেবুল বা এনেকৈ দিব লাগিব। আৰু ছেফটি টিপছটো অকণমান ডেলিভাৰী মেনজনক ক'বলৈ ক'ব যে সদায় চিলিণ্ডাৰটো তলত আৰু ষ্ট'ভটো ওপৰত থাকে। তেতিয়া কি কৰিব, হয় হুৱেডাৰ দ্য কিটচেন হেজ এ প্লেটফৰ্ম ফৰ প্লেচিং LPG ষ্ট'ভ, য়েছ। তাৰপিছত কি কৰিব, ছাবমিট কৰাৰ পাছত হজ প্লেট মানে এই আমাৰ যি ষ্ট'ভ থাকে, ষ্ট'ভটো ISI মাৰ্ক হয় নাই, হয়, কাৰণ কিয় ISI মাৰ্ক নহ'লে বিক্ৰীয়ে নহয়, য়েছ কৰিব লাগিব। ইয়াৰ পিছত আহিব আপলোড কিটচেন। কিটচেন যেতিয়া আপলোড কৰিবলৈ ক'ব তেতিয়া আপুনি কি কৰিব, এতিয়া আমাৰ ডেলিভাৰী মেনজনে মোক কোৱা মতে তাত ইণ্টাৰনেটৰ প্ৰব্লেম আছে, মানে কি এই বস্তুটো, এই এপটো তাতেই খুলি কিটচেনৰ আপলোড ল'ব লাগে। যেতিয়া ডেলিভাৰী মেনজনে আমাৰ মেনেজাৰক ক'লে বা আমাৰ মানুহক ক'লে যে তাত নেটৱৰ্কটো ভালকৈ নাপায়, অকণমান আহে যায় আহে যায়, জানেইতো আৰু আমাৰ ইয়াত 4G মতলব ৰেহনে দৌজি, একেটাই কথা, ঠিক তেনেকুৱা, তেতিয়া তেওঁক কোৱা গ'ল যে আপুনি এটা ফটো মাৰক, সেই ফটোটো কিন্তু আপুনি ইয়াত আপলোড কৰিব লাগিব। এইটো হৈ গ'ল তেখেতৰ কিটচেনটো, ইয়াত আপুনি কিটচেনটো আপলোড কৰিব লাগিব। এই কিটচেনটো আপলোড হৈ গ'ল, তাৰপিছত আপুনি অ'কে বুটামটো টিপক। ইয়াৰ পিছত কেছ মেমো কথা আহিলে, এতিয়া কেছ মেমোটো আমাৰ এজেঞ্চিত জেনেৰেট হৈ আছে, তেওঁক দিয়া হৈছে, তাৰপিছত আপুনি কি কৰিব, কেছ মেমোটো জোনমণি বৰুৱা কেছ মেমোটো আপলোড কৰিব, ঠিক আছে। আপলোড কৰাৰ পাছত অ'কে কৰিলে,
ওকে করার পিছত আপনি কনফার্ম করব লাগবে। ইয়াতে একটা কথা আছে, দেখ মানে কাস্টমার তাত একটা ওটিপি যাব পারে বা আপনি ওভাররাইড করব পারে, ওভাররাইড করক, ডান করে দিয়ক। হল ইয়ার পিছত চাও কনফার্মেশন, ইউ হ্যাভ সাকসেসফুলি কমপ্লিটেড দ্য সার্ভিস। হল সেন্ড ই রিসিপ্ট, ইচ্ছা করলে করব পারে, গো টু দ্য মেইন পেজ। ইমানখিনি, অন্য বেলেগ একো নাই। মই ভাবো এই সৰু সৰু বস্তুবোৰ আমাৰ ডেলিভারি ম্যান ম্যানেজারে যদি অকণমান মন দি করে তেতিয়াহলে ধুনিয়াকে তেওঁলোকে সাকসেসফুলি এটো ইনস্টলেশন করব পারে। আর মোৰ বোধেৰে সিস্টেমত মানে কম্পিউটাৰত এছডিএমএছত নকৰাকে মোবাইলত কৰাটো বেছিয়ে সুবিধাজনক বুলি মই ভাবো। থ্যাংক ইউ।